কি হৈছে বাৰু? টিউমাৰ কেইটা ফুটিছে? চাৰিটা। মেডিকেলত নি ট্ৰিটমেণ্ট কৰিব পাৰিলাহেঁতেন আৰু মানে উল্টাটোহে হলগে, কাৰণ কেলেগে নামঘৰত দিয়াৰ কাৰণে পখিলা বেটিৰ বহুতখিনি সুস্থ হৈ উঠিছে বুলি ক'ব পাৰি। আৰু এতিয়া মেডিকেললৈ যাওঁ, মেডিকেলত মানে ডাক্তৰে কেইটামান ঔষধ লিখি দিছিলে, ঔষধকেইটা লৈ আহোগে আৰু আহি মেলি আকৌ ধুনীয়াকে ভাওনালৈ ওলাই মেলি যাব লাগিব। তাইনো আৰু কি, মই গানটো ভাল পায় আৰু দেই, আহিলা পটাপট দিয়া যাওঁ। আৰু ভাওনা পূৰা আহি আছে, তোমালোক ওলোৱা। এই দেখা যাবা নাই? হা যাবা? মই যাওঁ দেই, মাৰ লগত আহিবা পটাপট পটাপট পটাপট। অ পাপাটি কি কৰি আছ তই? আ ভাওনা চাওঁগে। ইটো বছৰৰ পিছত যেতিয়া সিটো বছৰ পাৰ হ'বলৈ হয় তেতিয়া আমাৰ অসমীয়া সমাজত পালন কৰা হয় ভাওনা। যিহেতু আজি আমাৰ গাঁৱতে আছে ভাওনা আৰু সেয়েহে দেখিবলৈ পাইছে পবিত্ৰ ভাগৱত ভৱন কৰা হৈছে। প্ৰতিজন অসমীয়াৰ পদূলিত গামোচা পাৰি দিয়া হৈছে। গামোচাখনৰ ওপৰেদি পাৰ হৈ যাব এজন ব্যক্তি আৰু যিজন ব্যক্তিক আমি নামঘৰীয়া বুলি কওঁ তেখেতৰ মূৰত ভাগৱতখন দেখিবলৈ পাইছে আৰু সেয়েহে তেখেতক গামোচাৰ দলিচা পাৰি দিয়া হৈছে। তেখেতে মূৰত ভাগৱতখন লৈ গামোচাখনৰ ওপৰেৰে পাৰ হৈ যাব। গামোচাখনৰ আগত দেখিবলৈ পোৱা গুৱা পাঁচযোৰ লৈ এজনে আকৌ আশীৰ্বাদ দিব, গৃহস্থ কুশলে থাকক বুলি এটি আশীৰ্বাদ দি আকৌ আগুৱাই যাব। এয়াই হৈছে আমাৰ অসমীয়াৰ পুৰণা পৰম্পৰা। কিন্তু গামোচাখনক লৈ বিতৰ্ক নকৰিব, উপলিঙা কৰিলে আমাৰ গুৰুজনাক অপমান কৰা হ'ব। পবিত্ৰ ভাগৱত মূৰত লৈ গাঁওখন এপাক ঘূৰি আকৌ আহি পালে নামঘৰৰ সন্মুখত। ভাগৱত আদৰিবলৈ কিছু সংখ্যক মানুহ ৰৈ আছে নামঘৰৰ সন্মুখত। যিদৰে মণিকূটৰ ভিতৰৰ পৰা লৈ যোৱা হৈছিল ভাগৱতখন ঠিক সেইদৰে আকৌ মণিকূটৰ ভিতৰতে থ'ব। গাঁওবাসীয়ে এতিয়া মূৰ চৰণ পেলাই নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা ল'ব। হঠাৎ ঘৰৰ পৰা ওলাই আহিবলগীয়া হ'ল ন, আৰু সেয়েহে ধুতি চুৰি একেবাৰে নিপিন্ধিলোঁ। ঐ যাওঁ ফুৰিবলৈ বৈ ধুতি চুৰিয়া পিন্ধি। আৰু এতিয়া গৈ আছোঁ ঘৰত, আৰু ঘৰত মানে পখিলা বেটিকো নিবলগীয়া আছে মেডিকেলত, গমটো পাইছে? যাবি নি? এইফালে আমাৰ লগৰ ছোৱালী আহিছে, হা একদম এটা এটা সম্পত্তি লগত লৈ। এতিয়া চা বুঢ়ীয়ে হলি তহঁতি, দেখিছ নাই? চা বুঢ়ীয়ে হলি, আমি চা ডেকা হৈ কিনি ঘূৰি ফুৰিছোঁ, হয়নে মামী? আমি ডেকা অঁ, কি কোনোবা গম পায়? তহঁতৰ ডাইৰেক্ট গম পায় স্থান আছে কেনেকৈ? আৰু যি কি নহওক বুঢ়ী হলগে, যাওঁ দেই থাক। এইফালে ওলালে নে নাই ওলোৱা? এই ওলালা নাই? ওলা আকৌ, দুখে পালো হা, মই জানো নহয় ক'ত আছে। বলা বজা যাওঁ, বলা। এই শুই গ'ল নেকি? অ দেখা, এইফালে কাৰেণ্টে গুচি গ'ল, কাৰেণ্ট গুচি গ'ল মানে ৰিচাৰ্জ খতম হ'ল, গম পালোঁ। আৰু স্পৰ্টিংটো খুলি চাৰ্টটো পিন্ধি লওঁ। ইটো পিছত সিটো বিপদ, সিটোৰ পিছত এইটো বিপদ, একেবাৰে বিপদে বিপদ নাচনি বনাই কিনি নচুৱাই আছে। কি যে হ'ব, আৰু এষাৰ জনাই আছোঁ মানে আচৰিত বিপদ, আমাৰ জীৱনৰ প্ৰথমটো বিপদ জনাই আছোঁ। মানে আমাৰ এইটো যিটো ঘৰ দেখিবলৈ পাইছে ন, এই ঘৰটো যেতিয়া বনাবলৈ আৰম্ভ কৰিছিলোঁ তেতিয়া আমি বহুতখিনি বিপদৰ সন্মুখীন হ'বলগীয়া হৈছিল। যেনে মানে আমি শিলবালি পেলাইছিলোঁ, শিলবালি পেলোৱাৰ পিছত ৰদ পেলাইছিলোঁ, ৰদ পেলোৱাৰ পিছত মিস্ত্ৰীও মতা হৈছিল, আৰু মিস্ত্ৰী এদিন নাহে দুদিন নাহে, নাহে মানে কেতিয়াবা আহে, মন গ'লেহে আহে। এদিন ক'ব মোৰ পেট বিষ, এদিন ক'ব ভৰি বিষ, এদিন ক'ব মাথা বিষ, একদম মানে আমি মিস্ত্ৰী বিচাৰি একেবাৰে অৱস্থা আমাৰ নাইকিয়া হৈ গৈছিল। একেবাৰে মিস্ত্ৰী বিচাৰি হাবাথুৰি খাইছিলোঁ, মিস্ত্ৰী তেনেকৈ পোৱাও নাছিলোঁ, আৰু তথাপিতো মানে কাম আগবঢ়াই আছিলোঁ। আগবঢ়োৱাৰ পিছত মানে কেতিয়াবা এই বেমাৰ হয়, কেতিয়াবা পখিলা বেটিৰ বেমাৰ হয়, দুইজনী মানে বেমাৰ উলিয়াই থাকিব, মেডিকেলত দৌৰাদৌৰি কৰোৱাই থাকিব, সেইখিনি পৰিস্থিতি আমাৰ হৈ গৈছিল। একেবাৰে বিপদৰ সন্মুখী মানে কৈছোঁ নহয়, মানে ৰদ পেলোৱাৰ পিছত ৰদো টানিছিলে, চুৰ কৰি কেইবাবাৰো লৈও গৈছিলে, আৰু সেইখিনি পৰিস্থিতি পাইছিলোঁ। আৰু পোৱাৰ পিছত মানে গাত যেতিয়া খন্দুৱালোঁ ঘৰটো বনাবলৈ, ৰদ চদ গঠাই কিনি গাত মানে খান্দি কিনি ৰদ বহাম আৰু খুটা পুতিবলৈ, আৰু সেইখিনি সময়তে এই আকৌ বেমাৰত পৰিলে। বেমাৰত পৰাৰ পিছত তাৰপৰা বেমাৰ মেডিকেলত নিয়া হ'ল। মেডিকেলত নিয়াৰ পিছত মিস্ত্ৰীয়ে ক'লে আমাক কি বুলি, এনভাছ অলপ দিয়া, খুটাটো পুতিবলৈ লৈছোঁ, আৰু আমি দি দিলোঁ এনভাছ। আৰু আমি এনভাছ দি দিয়াৰ পিছতে মিস্ত্ৰী একেবাৰে নহায়ে হৈ থাকিলে, আৰু আমিও ভাবিলোঁ মিস্ত্ৰী যিহেতু নাহে
আমাৰ এইবাৰ এইটো জনমত ঘৰ বনা নহ'ব। আৰু সেই টাইমতে ধুনুকৰি যায় চাই আছিল ভিডিঅ' আৰু সেই টাইমত এড এটা পাইছিল আৰু এডটো পাওঁতে সেই এডটো মোক দেখাইছিল আৰু দেখুৱাৰ পিছতে আমিও কণ্টেক্ট কৰিলোঁ কাৰ লগত এষ্ট্ৰলজাৰ সংগীতা মেমৰ লগত এষ্ট্ৰটকত এপটোত মানে আমি মানে তেওঁক যোগাযোগ কৰিলোঁ আৰু যোগাযোগ কৰাৰ পিছতে তেখেতে সুধিলে মোক ডেট অফ বাৰ ন ডেট অফ বাৰ আৰু আৰু টাইমটো সুধিলে আৰু মই কৈ দিলোঁ কৈ দিয়াৰ লগে লগে ডাইৰেক্ট কি বুলি ক'লে কোৱাচোন তোমালোকৰ ঘৰত মানে কিবা এটা হৈ আছে আৰু হৈ আছে আৰু ঘৰুৱা ষড়যন্ত্ৰহে ওলাইছে ঘৰুৱা ষড়যন্ত্ৰ নহয় ঘৰখন তোমালোকৰ বাধা বিঘিনি আছে আৰু তোমালোকৰ ঘৰখন বনাব লৈছা ডাইৰেক্ট কৈ দিলে আৰু যেতিয়া কৈ দিলে ময়ো আচৰিত এইফালেও আচৰিত কেনেকৈ গম পাই গ'ল ইমান দূৰত থকা মানুহজনে ভগৱান আমাৰ কাৰণে তেওঁ ভগৱান এজন তেনেকুৱা বুলি ক'ব লাগিব এতিয়া নহ'লেনো কেনেকৈ গম পাব ন এনেকৈ হৈছে তেনেকৈ হৈছে সেয়ে মানে এষ্ট্ৰলজাৰ মানে কি আৰু ভগৱানে আৰু আমাৰ কাৰণে সেইটো এটা এষ্ট্ৰলজাৰ কাক কয় আৰু লগে লগে কৈ দিলে কৈ দিয়াৰ পিছত আমিও গম পালোঁ গম পোৱাৰ পিছত তেখেতে আমাক কেইটামান মানে দিলে আৰু কি দিছিলে মই যে ভাবিলো এইখিনি কৰাৰ পিছতো যে ইমানখিনি ভাল হ'ব বুলি আৰু সেইখিনি দিন ধুনীয়াকৈ পালন কৰাৰ বাবে আজি ধুনীয়াকৈ মানে ঘৰখন বনিলে বুলি ক'ব পাৰি বনিলে মানে সম্পূৰ্ণকে বনা নাই তথাপিতো দুটা ৰুম বনিলে দুটা ৰুম যদিও মানে থাকিবলৈ সংস্থাপনটো পাইছোগে ইমানখিনি আগবাঢ়িলে যদি সেইখিনি কাম নকৰাহেঁতেন আজি ইমানখিনি নহ'লগৈহেঁতেন আৰু সেয়েহে মানে বিশ্বাস এটা কৰোঁ বিশ্বাস কৰিবলগীয়া কথা দিয়কচোন আমাৰ ককা আইতা আজো ককা সকলোৱে এইখিনি কথা মানি চলিছিল আৰু টোপোলা বান্ধিছিল আৰু ভাল বাছনি চাব জনা মানুহক চোৱাইছিল আৰু আজিকালি অনলাইনতে পায় আৰু যদিহে কাৰোবাৰ ঘৰ সংসাৰত বাধা বিঘিনি আহি আছে আৰু কাৰোবাৰ যদি ৰিলেশ্যনশ্বিপত যদি বাধা বিঘিনি আহি আছে তেনেহ'লে আপোনালোকেও মানে এষ্ট্ৰলজাৰক ভালকৈ দেখাব মানে বাছনি চোৱা মানুহসকলক ভালকৈ দেখাব আৰু আপোনালোকৰো সমাধান পাব আৰু আপোনালোকেনো কেলৈ দেখাব লাগে আজিকালিতো অনলাইনতে পায় আৰু তাৰ লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেই এপটোতে গৈ কিনি ধুনীয়াকৈ সোধপোচ কৰিব পাৰে আৰু সোধপোচ কৰাৰ পিছত আপোনালোকক ধুনীয়াকৈ বুজাই দিব আৰু আপোনালোকৰ ৰিলেশ্যনশ্বিপ বা আপোনালোকৰ পৰিস্থিতি সকলোবোৰ ঠিক হৈ থাকিব যিদৰে আজি আমাৰ হ'ল দেখিবলৈ পাইছে কি ধুনীয়াকৈ বনি গ'ল মানে আৰু বনাবলৈ আছেই আছে হ'লেও বনাব পাৰিলোঁ যে সজাব পাৰিলোঁ যে সেইটো আৰু যি কি নহওক পটাপট ওলাই লোৱা ইমান উৎপাত আৰু ময়ো ওলাই লওঁ আৰু পটাপট যাব লাগে এইফালে বেলি পৰিবলৈ হ'ল এন্ধাৰ হ'বলৈও হ'ল আৰু আমি ওলাব লাগে বজাৰত এইফালে সাৰ পালে পখিলা বেটি চাওঁ দেহা ধুন ধুনু লাগিছেনে হা তুমি নিনি দি আছিলা যে কেলি গুটি আছে সেইডোখৰ গম পোৱা হৈ গ'ল আৰু ডাক্তৰে চোতে হেলমেট উঠাওঁ এতিয়া ওলাই থাকোঁ সেইদিনাখন ডাক্তৰে কেইটামান ঔষধ লিখি দিছিলে আৰু সেয়েহে ঔষধকেইটা অনা হোৱা নাই আৰু তাইক খোৱাও হোৱা নাই আৰু সেয়েহে আজি ভাবিছোঁ ঔষধকেইটা লৈ আনো আৰু তাইক খোৱাব লাগিব ব'লা আৰু যাব লাগে একেবাৰে ওলাব লাগে মানে মই এইফালে এবাৰ দেখুৱাই দিছোঁ হা এইফালে লাইট লগাই দিয়া হৈছে কি ধুনীয়া লাগিছে ৰাতি হাইব্ৰিড চলালে বেছি ধুনীয়া লাগে ওলাই থাকোঁ এতিয়া একেবাৰে পামগৈ মেডিকেল মানে ঔষধ ল'বলৈ ঔষধ লৈ অহাৰ পিছত আকৌ যাব লাগিব নামঘৰলৈ মানে আজি ভাওনা আছে ন ভাওনা চাবলৈ মেডিকেল যাবলৈ হ'লে এতিয়া আমি এইফালে সোমাই যাব লাগিব কিন্তু ৰাস্তা ঘাট এইফালে ইমানেই বেয়া ন যাবই বেয়া লাগে বেয়া মানে ইমানেই বেয়া অৱস্থা নাইকিয়া কেনে বেয়া এইবিলাক দেখিবলৈ পাইছে কি ভঙা চিঙা ঔহ আগততো আৰু ভঙা চিঙা বাপৰে লাহে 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 টাউনৰ পৰা আধা কিলোমিটাৰো নহয় কিন্তু ৰাস্তা ইমানেই বেয়া এইবিলাক দেখিবলৈ পাইছে আগত আৰু দেখুৱাই আছোঁ হা ৰাস্তা দেখুৱাবলৈ অহা নাই মেডিকেল গৈ আছোঁ যিহেতু ৰাস্তা সন্মুখত ওলাইছে আৰু সেয়েহে নোকোৱাকৈ থাকিব পৰা নাই এইবিলাক দেখিবলৈ পাইছে বাপৰে এইটো ৰাস্তাটো অলপ ভালেই আৰু সেয়েহে এইটো ৰাস্তাদি আহিছোঁ আগৰ ৰাস্তাকেইটা আৰু বহুত বেয়া ইয়াতকৈও বেছি বেয়া এইবিলাক বোকা এনেকুৱা ৰাস্তা থাকে নাই আজিকালি দিনত এইফালে চাওক ইয়াৰ পৰা বাৰু টাউনো বেছি দূৰ নহয় ওচৰতে আছে টাউন মই দেখুৱাই আছোঁ বাৰু টাউন যাবলৈ হ'লে এতিয়া আমি এইফালে সোমাই যাব লাগিব টাউন সোমাই যাব লাগিব মানে টাউনেই বুলি ক'ব পাৰি এইখন আমি যিটো ৰাস্তাদি ওলাই আহিলোঁ এইটো ৰাস্তাদি ওলাব পাৰিলোঁহেঁতেন কিন্তু এইটো বেছি বেয়া আগত আৰু এটা আছে এইডোখৰত দেখিবলৈ পাইছে সেইটোতো আৰু বেয়া এইফালে দেখিবলৈ পাইছে এইটো ৰাস্তা এবাৰ পাৰ হোৱাৰ পিছত আৰু ঘূৰি আহিবলৈ মন নাযাব আপোনাৰ আমাৰ ঘৰ বাৰু টাউনৰ পৰা বেছি দূৰ নহয় আধা কিলোমিটাৰো নহ'বগৈ টমটমত 10 টকা 5 টকা তেনেকৈ লৈ এইফালে আহি পাই গ'লোঁ আমাৰ চিলাপথাৰ টাউনতে যদি ইমান বেয়া ৰাস্তা এইফালে দেখিবলৈ পাইছে গাঁৱত কেনেকুৱা বেয়া হ'ব মানে টাউনতে যদি বেয়া গাঁৱৰ কথানো কি ক'ম সেনেকুৱা অৱস্থা হৈ গৈছে আৰু সেয়েহে ক'বও নোৱাৰি ৰাস্তাত যিবোৰ ডাঙৰ ডাঙৰ গাঁত দেখিবলৈ পাইছে তাত মীন পালন কৰিব পাৰিব আৰু যিহেতু মানে আলকেটেৰা দিবলৈ পইচা নাই চাগে ন বাজেট তেনেকৈ আৰু সেয়েহে মাটি ঢলা হৈছে এইবিলাক দেখিবলৈ পাইছে মাটি দি পুতি থৈছে ডাঙৰ ডাঙৰ গাঁতবোৰ এইফালে আহি পাই গ'লোঁ হোমিঅ'পেথিক মেডিকেল এইফালে চাওঁ ডিঙিত কি হৈছে বাৰু টিউমাৰ
কেটা খুটিছে চাৰিটা চাৰিটা এটো ক্ৰছটো চেঞ্জ কৰিব লাগিব নে এটো খুৱাই থাকিলে হ'ব হৈ যাব ন খালি আৰু এটা মান ফাইল খাবলৈ হ'ব পাৰে আৰু ফাইল ঠিক আছে পিছত এখিনি খতম হ'লে আহি যাম অ অ এফালে মাই দিলোঁ দেই আহো দাদা লগ পাম বলা বেমাৰটোৰ কাৰণে দেখুওৱা হৈছিলে এলোপেথিকত ডাইৰেক্ট অপাৰেশ্যনে কৰিব লাগিব বুলি ক'লে আৰু এইফালে ৰাস্তাত নাযায় আৰু অপাৰেশ্যন কৰিবলগীয়া হ'ব বুলি ক'লে আৰু সেয়েহে আহি কিনে এইফালে কি কয় কি বিনা পানী হোমিঅ'পেথিকতে দেখুওৱা হৈ গ'ল আৰু যি কি নহওক ভাল হ'লেই হয় আৰু সোনকালে মোৰ মেডিকেলৰ অভিজ্ঞতা নলেজ অকণমানো নাই 1% নাই বহা মানে নাজানো মেডিকেল আহিয়ে পোৱা নাই মই আজিলৈকে মই জনা মতে বেজী তেনেকৈ লৈয়ে পোৱা নাই দুটাকৈহে বেজী লোৱা হৈছিলে কৰোণা ভাইৰাছৰ সময়ত মানে ইনজেকশ্যন দিয়া হৈছিলে ন সেইকেইটাহে আৰু এতিয়া ওলাই থাকোঁ মানুহে যে কয় কাটি দিম মাৰি দিম মই কটা মৰাক লৈ কিনে বহুত বেছি ভয় খাওঁ মানে অলপ যদি তেজ দেখা পাওঁ ন লগে লগে মোৰ বমি হ'ব মাথা ঘূৰাই তাতে পৰি যাম নাজানো তেজৰ গোন্ধ পালে কেলে মোৰ মানে মাথা ঘূৰণি হয় মই টাইগেণ্ডো শিকিলোঁ বেল ল'লোঁ ইমানখিনি অভিজ্ঞতা আছে তথাপিতো মানে মাথা ঘূৰণিটো কিয় এতিয়ালৈকে যোৱা নাই নাজানো কিন্তু সাহসো আছে মানে এবাৰ কি হৈছিলে আমাক স্পাৰিং লাগিব দিছিলে মানে টাইগেণ্ডো শিকাৰ পিছত স্পাৰিং লাগিছিলোঁ লাগি থাকোঁতে মই কিক মাৰোঁতে বাটাৰফ্লাই কিক মাৰোঁতে নাকত লাগিলে নাকত লগাৰ লগে লগে মানে এজনৰ টেষ্ট লগে লগে ওলাই গ'ল ন আৰু টেষ্ট দেখাৰ লগে লগে মইহে বেহুচ হ'লোঁ টেষ্ট দেখিলে মোৰ ধৰে কাৰ কাৰ মাথা ঘূৰাই এবাৰ কমেণ্ট কৰি জনাই দিব হাঁ মোৰতো বহুত বেছিয়ে ঘূৰাই এফালে আহি পাই গ'লোঁ ঘৰ আৰু পটককেনে ওলাই লওঁ ওলাই কিনে আকৌ যাবলগীয়া আছে নাম ঘৰত ভাওনা চাবলৈ এইফালে এন্ধাৰ হ'বলৈ হ'ল দেখিবলৈ পাইছে বেলি পৰিবলৈ হ'ল নামা তুমিতো চাদৰ মেখেলা পিন্ধি যাবা ন পটাপট ওলোৱা যাব লাগে এন্ধাৰ হ'ব নহ'লে বেলি পৰিলেই হয় দে হা হা তুমি ওলাই লোৱা যাবা নাই নমু নমু নামঘৰত হা তোমাৰ নামত পইচা দিয়া হৈছে নহয় তুমি নগ'লে কি হ'ব আৰু আশীৰ্বাদ দিব নহয় তোমাক ভাল হ'বলে এতিয়া ঔষধ খাব লাগিব মোৰ মাজনী ওলাই নহয় নাই হা ওলাই ৰেডি হৈ ল'লোঁ আৰু এতিয়া গৈ আছোঁ নামঘৰত নামঘৰত গৈ আছোঁ মানে গমটো পাইছে আৰু ভাওনা চাবলৈ আছে আৰু আজি ভাওনা চাই খুবেই বেছি ভাল লাগিব আৰু সেয়েহে এইফালে একেবাৰে ওলাই লৈছে আমাৰ ধুনুকলি যে এইফালে পখেলা বেটি একেবাৰে তিনিওটা আৰু ভাইটি তাতেই আছে আৰু তাত গৈ ধামাকা হ'ব আৰু কথা এটা কোৱাই নাই নহয় মানে কোৱাই নাই মানে তাতহে গম পাব ঐ এইফালেতো দৰ্জা বন্ধ কৰিয়ে দিলে ভাওনা চাম বুলি আৰু এইফালে আমাৰ পখেলা বেটি ওলাই একেবাৰে ৰেডি চাদৰ মেখেলা পিন্ধাই দিব লাগিছিলে এই নালাগে তাই গৰমখনত অশান্তি পায় একদম আৰু দৌৰি ফুৰে নহয় জানো হয় বোলে আগতে যেতিয়া ভাওনা চাইছিলোঁ আৰু তেতিয়া আছিলে পাম দিয়া লেম্পটো মানে মেণ্ঠল লগাই ল'ব লাগে আৰু একদম পাম মাৰিব লাগে মাজে মাজে নুমাই যায় চিঞৰ বাহৰ লাগে ঐ মেণ্ঠল ফুটিলে বুলি আৰু আজিকালি বাৰু কাৰেণ্টৰ ব্যৱস্থা কৰি দিয়া হৈছে নহ'লে একদম ৰাস্তাত টিউবলাইট লগাই দিয়া হৈছিলে এইবাৰ লগোৱা নাই বাৰু কি ফিলে নেকি ভাওনা চালে নানি চালো কেনেকুৱা লাগিলে ভাল লাগিল ভাল লাগিলে ন আমি চাবলৈ যাওঁ হে তই চুলাই খাই আহিছ নে কি খালি লাল খাই আহিছ নেকি লেগ পিছতি লাল ইয়াতে ৰখিবা নে ভিতৰলৈ যাবা এই অকণমান আগলৈ যোৱা আকৌ অ বাহ জিন্দা ভগৱান দেখি গ'লো যি কি নহওক ভাওনা চাই খুবেই বেছি ভাল লাগিল লাগিল নাই লাগিলে নাই মজা মজা আৰু এতিয়া গৈ আছো ঘৰলৈ ঘৰত গৈ কিনে একেবাৰে ধুনীয়া কিনে কি কৰিম কমগে আৰু ভাইটি যাবিনে গৈ যাওঁ ভাওনা খতম